20 আৰু আমি এতিয়া আছো মানে আমাৰ গাঁৱৰ ডুবিত আৰু কি বুলি কয় সিদিনাখন যে আমি পতাজাক দিছিলোঁ আৰু সেই পতাজাকটো মানে কি হ'ল এতিয়া আমি চাব আহিছোঁ তাৰমানে চাওঁ মানে এৱাই আছে হয় এৱাই আছে এৱাই আছে হৈ গ'ল তাৰমানে আৰু ইয়াত মানে দুটা সোমাই আছে আৰু সেই দুটাটো এতিয়া উলিয়াই নিব লাগিব এই সিফাললৈ ইয়াত মানে পানী বহুত দৌৰ ইয়াতো এৰুৱাব নোৱাৰি না তো সেইকাৰণে মানে এই দুটাটো কেনেকৈ উলিয়াই নিব পাৰি তাকে চিন্তা কৰি আছোঁ আৰু আপোনালোকক দেখাই আছো চাব মানে উলিয়াই নিয়া কোনো ৰাস্তাই নাই তাৰমানে এনেকুৱা পতা জাক আছে এনেকুৱা মানুহে পতা জাক দিছে আপোনালোকে চাওক কি আচৰিত দেখিছে এইবিলাক যে এইবিলাক মানে কি হ'ল গোটেইখিনি পতাই এইবিলাক তো এইটো আমাৰ জাক সেইটো আমাৰ জাক আৰু এটা সেইফালে আছে মানে কি বহুত ভিতৰত সোমাই সোমাই আছে আৰু ওলাবাৰ ইমান সুবিধাই নহয় সেইকাৰণে মানে পুৰা মাথা মাৰি আছোঁ আৰু কি হয় আৰু সিফালে মানে গুচাই আছে সেই তাতে যে আৰু দুটা জেগা আছিলে সেই দুটা জেগাত মানুহ গুচাই আছে টোটেল আজি আমাৰ মানুহ হিচাপ কৰা নাই এতিয়ালৈ কৰিম আৰু পিছত মানে কামটো আগত চিজিল লগাই দিওঁ তাৰপিছত হিচাপ কৰিম আমাৰ আজি হাজিৰাকৈ এটা আহিল কি মানে দিনটোত কিমানখিনি গুচাই হ'ব গোটেইখিনি দেখাম তো বোলক আজি ভিডিঅ'টো আমি ইয়াৰ পৰাই আৰম্ভ কৰিছোঁ তো নমস্কাৰ সকলোকে মোৰ ইউটিউব চেনেলৰ ভিডিঅ'লৈ তো যদি ভিডিঅ'টো আপোনালোকে চাই ভাল পালে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব আৰু যদি নতুনকৈ চাই চেনেলটো ছাবস্ক্রাইব কৰিব তো বলক আজি ভিডিঅ'টো আমি ইয়াৰ পৰাই আৰম্ভ কৰোঁ পাতি আছে মানে কি হ'ল সিফালে পাতিছিলোঁ সিফালে মানে উঠাই আনিবলগীয়া হ'ল জাকটো মানে যিহেতু ঘূৰাই নিব নোৱাৰোঁ ইফালে তো এইটো পৰাই গুচাব লাগিব এতিয়া সেইকাৰণে মানে কি হ'ল চাং ইয়াতে পাতিব দিছোঁ তো চাংখিনি পাতি লওক দেখাই আছোঁ আৰু এনেদৰে সাঁতুৰি সাঁতুৰি বা পানীৰ মাজত বহুত কষ্টই দি জাকেইটা চাং ফেলে পাতি জাক আনি পতা গুচাই আছে তো ইয়াত আছে মানুহ 5-6টা মানুহ ইয়াত এখন চাঙত মানে 6টা আৰু সেইখন চাঙলৈ মই গৈ আছোঁ তাত কেইটা আছে আপোনালোক দেখাই আছোঁ বলক দেখা পাইছে তাত 6টা ইয়াত 6টা 12টা টোটেল আজি 12টা মানুহ 12টা মানুহ 400 বেছি আছে আৰু চাওঁ দিনটোত কিমান পাৰে যাব লগা আছে আপোনালোকে গম পাইছে পূজা আগদিনাখন এখন গাড়ী আনিছোঁ পূজাৰ দিনাখন এখন গাড়ী আনিছোঁ আৰু কিমাননো লোক গাড়ী আনি থাকিম তো মানে কি হ'ল আজি আমি নিজৰ গাড়ী আনিবলৈ গৈ আছোঁ মই গাঁৱত কালি গৈছিলোঁ মানে কি হ'ল কালি কাগজ পত্ৰ গোটেইখিনি হৈ গ'ল চবখিনি কৰাই হৈ আছে মানে আজি যায় এটা সময়ত লৈ আহিব লাগে আৰু আমি যাম তাকে আনিবলৈ তো ভিডিঅ'টো চাই থাকক তো দেখাই আছোঁ তো পলক এতিয়া ঘৰলৈ যাই খাই বৈ অলপ ৰেডি হৈ লওঁ তাৰপিছত দেখাই আছোঁ মই গাঁৱত যাই লগ পাম আৰু দিয়ক আৰু আমি এতিয়া সেয়া নাও কটা পাইছোঁ লঠাবৰি মানে আগত এইয়া পুলিচ মানে পুলিচে ধৰি আছে হেলমেট নোহোৱাৰ কাৰণে মানে হেলমেট আমাৰ এটাহে যে সেইকাৰণে মানে নমাই পেলাই কি কৰিলোঁ টুমটুমত আহিব দিছোঁ দেউতাক আৰু আহি আছে আৰু আহি পালে মই যামগৈ মই মানে আহি আগত ৰখিয়ে ৰখি আছোঁ কি কৰিব বুজিছে হেলমেট নাই তো আহোঁতে টেনশ্যন নাই বাৰু এটা হৈ যাব ফাইনেলি বহুত সময় মোৰ পইচা পালোঁতো এতিয়া গৈ আছোঁ গাড়ী দিলালে তাতে যাই থাকোঁ পাই আছোঁ আৰু আহি পালোঁ দে গাড়ী দিলা আৰু দাদাক পইচা চইচা দিলোঁ ইফালে পইচা লৈ পৰা লেখা পঢ়া কৰি আছে আমাৰ নামত মানে ভৰাই দিলা আৰু তাৰপিছত ইফালে আপোনালোকে গাড়ী চাওক গাড়ী চাওক চব বাইক মানে স্কুটি আছে কম আৰু মানে তাত লিখা পঢ়া কৰি আছে তাৰপিছতে ভোক লগাৰ কাৰণে আহিলোঁ কিবা এটা খালোঁ আৰু মিঠাই অলপ ল'লোঁ এক্সুৱেলি গাড়ী আমি আজি এতিয়ালৈ দেখাই নাই কিন্তু মিঠাই ল'লোৱে তো উপায় নাই আৰু দে আৰু মানে গাড়ীখন আমাক দিলে তেতিয়াই ওলাই মানে কি হ'ল গাড়ীখন যিহেতু দিলে আৰু লৈ পেলাই যাবও ওলাইছিলোঁ মানে ঠিক তেনেকুৱা সময়তে
পিছফালে ঠেলিছোঁ গাড়ীখন নাযায় মানে পিছফালে ঠেলিছোঁ গাড়ীখন নাযায় আৰু মই মানে মানুহজনক মাতি পেলাই ক'লোঁ দিলা মালিকক দাদা আপুনি আমাক চাই দিয়ক গাড়ীখন পিছফালে ঠেলি দিলে নাযায় আগফালে ঠেলিলে নাযায় পিছত আহি পেলাই চালোঁ আৰু কিবা এটা প্ৰব্লেম আছে তো নতুন গাড়ীখন যদি বেমাৰ হয় প্ৰথম দিনা মানে কেনেকুৱা লাগিব সেইকাৰণে মানে একেবাৰে ঠিক কৰি লৈ যাওঁ আৰু এতিয়া চাৰ্জিং চেণ্টাৰত আনি পেলাই দিছে মানে বেগ চুটো বুলি কিবা এডজাষ্ট হোৱা নাছিলে আৰু সেইটো মিলাই আছে তো গাড়ীখন আপোনালোকে কালাৰটো দেখা পাইছে দেখাইছোঁ আপোনাক অকণমানকৈ গাড়ীখনৰ ভিতৰত মানে কি ইমান বৰ বেছি ভালকৈ আজি বনাব নোৱাৰিলোঁ মানে কি হ'ল গৰম বেছি আৰু বেগ পাতে বহুত সময় লাগি গ'ল আৰু সময়ো এতিয়া নাই সোনকালে ঘপাবগৈ লাগে তো বেলেগ এদিন গাড়ীখন ভালদৰে বা ভালদৰে সেইখন গাড়ী লৈ ব্লগ বনাম আৰু বেলেগত যাম তেতিয়া আপোনালোকক ভালকৈ দেখাম কেনেকুৱা দৌৰে গাড়ী কেনেকুৱা লাগে চলাই তো এতিয়া যাওঁতে বা আপোনালোকক যিমানখিনি পাওঁ দেখামেই সেয়ে আৰু অলপ দেৰি হৈ গ'ল আৰু আজি দে কিনো কৰিছে কিবা এটা হ'ব নাই দেৰি হ'ব ঠিক আছে গাড়ীখন ঠিক হৈছে নাই চাওঁগৈ যদি হৈছে সোনকালে যাব লাগে দেই কথাটো হাজিৰা মানুহ আছে মানে গম পাইছে তো ব্লগ আৰু চাওক ইয়াৰ চকাটো খুলি ধৰিছে মানে কি ঠিক হোৱাই নাই এতিয়া কেতিয়া হ'ব ইচ্ছাহে জানে আৰু তেল ভৰাই ল'লোঁ দুইখনতে পূৰা ফুল টেংকি কৰি লৈছোঁ কোনে কিমান চলিব চলিব আৰু দে নতুনখন বেছি চলিব আৰু এই আছা পাঁচডাল হৈছে ফুল টেংকি আৰু নতুন গাড়ীৰ কথা টেংকি পূৰা ফুল কৰি ল'লোঁ আৰু মানে এখন গাড়ীৰ কি কি ডিফাৰেঞ্চ মই চব দেখাই আছোঁ আপোনালোকক এইখনত হ'ল মানে কি মিটাৰটো ডিজিটেল এয়া চাওক মিটাৰটো মানে কিমান স্পীডত গৈ আছোঁ মানে এইখনত ধৰক সংখ্যা ওলায় আৰু সেইখনত মানে ধৰক সেইখনত মানে মেনুৱেল আছিল ডিফাৰেঞ্চ সেইটোৱে আৰু সেইখন মোৰ পুৰণাখন আগত গৈ আছে আৰু এখন মানে কি হ'ল এতিয়া সেইখন লৈ আৰু ব্লগ নবনাম আৰু এইখনে দিয়ে ব্লগ বনাব লাগিব কাৰণ সেইখনে লৈছোঁ আৰু ব্লগ বনামেই মানে নতুন দিয়ে আৰু গাড়ীখন মানে কি হ'ল ভালদৰে ক'ব নোৱাৰিম কিমান মাইলেজ কি কথা মই দেখাম আৰু মাইলেজ কেনেকুৱা দিয়ে দেখাইছোঁ ছিক্সটিয়ে নহয় ছিক্সটি গ'লে মানে কৰি দিয়ে তো এইখন গাড়ীখন মানে কি হ'ল লাহে লাহে চলোৱা গাড়ী আৰু দে অলপ খজাল দি নেক্সট ডে আৰু কালি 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 তো বজালে গৈ আছে ফটা পাইছে নতুন গাড়ী সেইফালে পৰি আছোঁ চাওক আৰু আৰু পুৰণাখন মানে মোৰ একদম কলেজাখন ভিতৰত আছে ভিতৰত আৰু সেইখন মানে এতিয়া মই দুদিনমান ৰেষ্ট দিম আৰু নতুনটো চলাব লাগিব আৰু ইয়াৰ পতা লৈছোঁ বেছি নহয় 10-12 মোন কিবা এটা হ'ব চাগে তাৰপিছত বজাৰত আৰু এইটো চা এইটো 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 কি বস্তু এইটো এইটো আৰু মানে গাইছ গৈছিলোঁ আৰু মানে পইচা কেইটা পাহৰি গ'লোঁ তো হোটেলত যে একো খাবাই এটা পাম নহয় একো ভাত ভাত একো খাই আহে পইচা কেইটা নিব আহিছোঁ ফাইনেলি আহি পাই গ'লোঁ বজাৰ আৰু এতিয়া নমাব লাগিব কটা নমাই হ'ল গাড়ীখন মানে ৰাস্তাত মিলাই থৈ আহোঁ আৰু নহ'লে পিছত ওলাব নোৱাৰিম পূৰা ভিৰ হৈ যাবতো শাক চব্জি দোকানে ইয়াত বহে মানে এনেকৈ ৰাস্তাত তো পিছত মানে যাবও নোৱাৰিম সেইকাৰণে গাড়ীখন আগত ওলাই থৈ আহোঁ তাৰপিছত কটা বেছি দিম অলপ আমি গাড়ী থৈ আহি লগ পাই আছোঁ কিমান লাগিব পটা কিমান লাগিব কিমান লাগিব কিমান লাগিব কিমান দিব কিমান লাগিব ক এয়া ধুনীয়া মানে কি হ'ল পানী দিব পটা খাব আনি মানে কি ইয়াত বেচিব আৰু এইটো গোটেইটো চোৱা নাই গোটেই কালাই বেয়া মই কিমান লাগিব কটা সেই পটা সেই দিয়ে দিলে কোনবাৰ
আৰু ইয়া পটা দি দিলো রে এখিনি এখিনি আমাৰ পটা ইয়া বেলেগ পটা জুখি আছে দি দিলো ইয়া আনি আছে এই তাৰপৰা এইটো গোটেইখিনি একলগত কৰি ৱেট কৰিম আৰু কিমান হয় বা আপোনালোকে উপায় আছে বুঝলে এ দাম বহুত কম পাইছে চাই বাইশ টকা দিলো কি ক'ব